ইয়াৰ পিছত আমাৰ ছাত্ৰ তৃণমূল ডাম্পৰ গ্ৰামাঞ্চলৰ সভাপতি এবাৰ আপুনি সদস্য ডাম্পুৰ গ্ৰামাঞ্চলত আমাৰ ডাম্পুৰ এটি নতুন এনজিঅ' ডিজিটেল ফাউণ্ডেশ্যন তেখেতসকলে সম্বৰ্ধনা বিচাৰিছে। তেখেতৰ কৰ্মকৰ্তাসকলক আমি আহ্বান জনাইছোঁ সম্বৰ্ধনা জনাবলৈ। ডিজিটেল ফাউণ্ডেশ্যন ডাম্পুৰ মোৰ কামনা ধন্যবাদ থাকিল আপোনালোকৰ যোৱাৰ বাবে। আৰু এইবোৰ যি অভিযান আছে সেই অভিযানত আপোনালোকৰ সকলোৱে যিধৰণে মৰম দিছে সহায় কৰিছে সকলো কাৰণে মোক ধন্যবাদ থাকিল। এই অভিযান মই যেতিয়া 15 বছৰ আছিলোঁ প্ৰায় 37 বছৰ আগৰ কথা। মই এটা নেশ্যনেল কেডেট কৰ্পছ যাক এন চি চি বুলি কোৱা হয় এই এন চি চি কেম্পেইনত মই ছিকিমলৈ গৈছিলোঁ। আৰু যেতিয়া মোৰ 15 বছৰ ছিকিমৰ কেম্পটো আছিল মই 3 সপ্তাহত সেই 3 সপ্তাহত মই যেতিয়া কেম্পটো গৈছিলোঁ এটা দীঘল পথ আছিলে ছিকিমৰ ৱেষ্ট বেংগলৰ বৰ্ডাৰৰ পৰা ছিকিমৰ এটা নৰ্থ নৰ্থলৈ সেইটা মানে হিমালয় গৈছিলে। যেতিয়া মই 3 সপ্তাহ ট্ৰেকিং ট্ৰেক কৰিলোঁ হিমালয় এটা মোৰ সপোনৰ নিচিনা আছিলে। তেতিয়া মই ভাবিছিলোঁ যদি মই ভৱিষ্যতে কেতিয়াবা এটা সুযোগ পাওঁ যদি মোৰ মই যি ধৰণৰ সুবিধা লাগে বা যি ধৰণৰ অৰ্থনৈতিক শাৰীৰিক আৰু মানসিক যদি মোৰ থাকে এটা থাকে তেতিয়া মই পাৰিলে এটা চেষ্টা দিম এটা মোৰ সপোন এটা আছিলে। লাহেকৈ আগবাঢ়িলোঁ তাৰপিছত মই স্কুলৰ পৰা গ'লোঁ যোৰা ইঞ্জিনিয়াৰিঙত মই সেই টাইমত কম্পিউটাৰ চাইন্সত ডিগ্ৰী আৰম্ভ কৰিছিলোঁ। প্ৰথম কথা হ'ল মই যদি ভাবোঁ মই যদি কামৰ ওচৰত যাওঁ কিবা এটা দাবী যাওঁ নহ'লে কিবা এটা চৰকাৰ বিচাৰোঁ মই মোৰ প্ৰথম কাম হৈছে এজ এ ছাত্ৰ মই কৰিব লাগে। মই যদি নকৰি মই ভাবোঁ কিবা চৰকাৰ আছে কিবা মিৰাকুল হ'ব মিৰাকুল হ'ব সেইটো যদি ভাবোঁ বিশেষকৈ মই আগবাঢ়িব নোৱাৰিম। সদায় আমাৰ আল্লাহৰ সদায় আমি দোৱা লাগিব কিন্তু আল্লাহেও বহুত ধৰণৰ বহুত পানীত কৈছে আমাৰ টেক্সতে কৈছে যে আমি প্ৰথমে কাম কৰিব লাগিব নিজৰ কাম কৰিব লাগিব নিজে চেষ্টা কৰিব লাগিব তাৰপিছত আমি ৰিজাল্টটো আমি আল্লাহৰ ওচৰত হেৰি কৰিব লাগিব। ঠিক সেইধৰণে মই প্ৰথমতে বুজি পালোঁ যে চৰ্টকাট নাই যেতিয়া মই তাৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব মই প্ৰায় 5 বছৰ প্ৰিপেয়াৰ কৰিছিলোঁ। এতিয়া মই ডাম্পৰ গৌৰৱ কৰিলোঁ কি কৰোঁ
প্ৰথমতে মই গোটেই ডাম্পুৰ ভাই ৰাজক ধন্যবাদ জনাইছোঁ। মোৰ ভাগ্য আজি মই ইয়াত আহি ৰ'ব পাৰিছোঁ আৰু লগতে সকলোৰে আশীৰ্বাদ পাইছোঁ, এই মোৰ ভাগ্য। আৰু ডাম্পুৰতে মোৰ জন্ম, মোৰ মা দেউতাৰো ইয়াতে জন্ম, এই মোৰ অতি প্ৰিয় গাঁও। আৰু মই সৰুকালত বহুদিন ইয়াতে আছিলোঁ, বহুত স্মৃতি আছে। মই ঈশ্বৰকো ধন্যবাদ জনাইছোঁ যে আজি মই ইয়াত ৰৈ পেলাই সকলো মৰম পাব সক্ষম হৈছোঁ। যি অসমবাসীৰ গোটেই ভাৰতবৰ্ষত কি ভাৰতবৰ্ষৰ জনসাধাৰণে কি কৰোঁ, মই বিশেষকৈ ইউথক ক'ব বিচাৰোঁ। আমাৰ মই ভাবোঁ যে আমাৰ এটা সপোন থাকিব লাগে, জীৱনৰ সপোন এটা থাকিব লাগে, আৰু সেই সপোন পূৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰি যাব লাগে। চেষ্টা কৰিলে অসাধ্যৰ একো নাই, চেষ্টা কৰিলে ঈশ্বৰেও সহায় কৰে। মই সেইকাৰণে সকলোকে আহ্বান কৰিম যাতে নিজৰ এটা লক্ষ্য থাকে, সেই লক্ষ্যৰ কাৰণে দিনে ৰাতি প্ৰস্তুতি কৰিম। ইয়াতে সীমাবদ্ধ থাকিব নে আকৌ ভৱিষ্যত আপুনি কিবা পৰিকল্পনা কৰিব? যি বস্তু নিজে ভাল পাই কৰে সেই বস্তুৰ কোনো সীমা এটা নাথাকে। ভৱিষ্যতে চাওঁ কেনেকৈ আগবাঢ়ি যাব পাৰোঁ, যেতিয়ালৈ পাৰোঁ। আৰু প্লেন আছে, কিছু প্লেন আছে, লাহে লাহে প্ৰস্তুতি চলাম। গম পাব এই মুহূৰ্তত উপস্থিত আছোঁ ডাম্পুৰৰ ডাম্পুৰত উপস্থিত আছোঁ আৰু মাউণ্ট এভাৰেষ্টৰ শিখৰত উপনীত হোৱা অসমৰ সপ্তমগৰাকী হেদায়ত আলীৰ বাসগৃহৰ ওচৰতে আমি বৰ্তমান উপস্থিত আছোঁ আৰু তেখেত আমাৰ ওচৰতে আছে। তেখেতৰ পৰা জানিব বিচাৰিম তেখেতৰ এই যি অভিলেখ, তেওঁ কি ধৰণে তেওঁ সৃষ্টি কৰিলে, আমি তেখেতৰ নিজ মুখেৰে আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে মোৰ ৰাইজলৈ মই ধন্যবাদ জনাইছোঁ তেওঁলোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে। মই যাত্ৰা আৰম্ভ কৰিছিলোঁ এভাৰেষ্টৰ 9 তাৰিখে, 9 এপ্ৰিলত। কাঠমাণ্ডু আহি পাইছিলোঁ 14 এপ্ৰিলত। প্ৰায় 10 দিনমান লাগিলে বেছ কেম্পত পালোঁ। বেছ কেম্পত প্ৰায় 5 সপ্তাহ থকাৰ পিছত প্ৰথম আচলতে এভাৰেষ্টৰ উইণ্ড বুলি কয়, উইণ্ড হৈছে এভাৰেষ্টত যেতিয়া বতাহ নাথাকে, এই বতাহ নাথাকিলে ওপৰলৈ আৰোহণ কৰিব পাৰি। এই প্ৰথম উইণ্ডতে মানে মোৰ যোনটো টীম আছিলে, মই এটা টীমৰ লিড কৰিছিলোঁ, সেই টীমটো লৈ পেলাই ঈশ্বৰৰ কৃপাত আমি ওপৰত থিয় হ'বলৈ সক্ষম হৈছিলোঁ। যিহেতু অসমৰ ভিতৰত আজি সপ্তমগৰাকী হিচাপে আপুনি থিয় দিছে, হয়, আৰু অসমৰ বাবে গৌৰৱ, সাজুৰ বাবে গৌৰৱ, হয়, আপোনাৰ মনোভাৱটো কেনেকুৱা? প্ৰথমতে উঠি মোৰ সঁচাই ভাল লাগিছিলে, ভাল লাগিছিলে আৰু মোৰ মনত পৰিছিলে প্ৰথমতে মোৰ পৰিয়ালৰ, পত্নীৰ, ল'ৰা ছোৱালী আৰু লগতে গোটেই মোৰ শুভাকাংক্ষী, মোৰ বন্ধু বান্ধৱ, এই ডাম্পুৰ ৰাইজৰ সকলোৱে মোক যোৱা বছৰ ছাপোৰ্ট কৰিছিলে, এই বছৰটো তেওঁলোকে ছাপোৰ্ট কৰিছিলে। মই ভাবোঁ মোৰ চেষ্টা মই যিমান পাৰোঁ দিছোঁ, কিন্তু এভাৰেষ্টৰ ওপৰত উঠা আৰু সু শৰীৰে ঘূৰি অহা সকলোবিলাকৰ আশীৰ্বাদ। নৱপ্ৰজন্মলৈ আপোনাৰ কি মানে মেছেজ দিব বিচাৰে? মই এইটোৱে বিচাৰোঁ যাতে প্ৰত্যেকজন আমাৰ ইউথে নিজে এটা সপোন দেখে, নিজৰ কেৰিয়াৰ লৈ, নিজৰ কিছুমান কাৰিকুলাম, এক্সট্ৰা কাৰিকুলাম এক্টিভিটি লৈ সপোন দেখে। যদি প্ৰথমতে আমি কেৰিয়াৰো চাব লাগিব আৰু সপোন দেখাটো প্ৰথম কাম, সপোন দেখিলে নহ'ব। লগতে আমি তাৰ কাৰণে বহু ধৰণৰ কষ্ট কৰিব লাগিব, এটা ৰণকৌশল তৈয়াৰ কৰিব লাগিব আৰু ঈশ্বৰৰ কৃপাত মই ভাবোঁ যদি আমি লাগি থাকোঁ হৈ যাব।
আমি লাভিন আসামৰ তৰফৰ পৰা আপোনালৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ময়ো আপোনাকৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক মোৰ এই অভিযানত ইণ্টাৰেষ্ট থকাৰ কাৰণে আৰু আপোনাৰ টাইম লৈ ইয়ালৈ আহি মোক সাক্ষাৎ কৰাৰ বাবে।